আবৃত্তি কৰিবলৈ লৈছোঁ কবি হেম বৰুৱাদেৱৰ বিৰচিত কবিতা এইখন আমাৰ দেশ, এইখন আমাৰ দেশ। বুৰঞ্জীৰ সেতু অতিক্ৰম কৰি স্মৃতিৰ পোহৰ উজ্জ্বল, তাৰে প্ৰতিধ্বনি প্ৰান্তে প্ৰান্তে, পৰ্বতৰ শিখৰে শিখৰে শংখধ্বনি হৈ জীৱনক যুগে যুগে কৰিছে মহান। মই আজি প্ৰতিধ্বনি শুনো কোটি কোটি মানুহৰ হিয়াৰ কল্লোল, জীৱনৰ তেজত ৰঙা গঢ়া হয় মৃত্যু যাৰ বাবে হিমালয়ী স্বপ্ন। এইখন আমাৰ দেশ, য'ত আছে পোহৰৰ মুক্ত সূত্ৰধাৰা, স্বৰ্ণদীপ্ত জ্ঞানবহ্নিৰ জ্যোতিৰেখা, যি স্নোতধাৰাত স্নান কৰি যুগে যুগে মানুহৰ ইতিহাস আজিও ভাস্কৰ উজ্জ্বল। আকাশলংঘা স্বপ্ন মহাৰাজ হিমালয়, বুকু উদঙাই ৰৈ আছে গংগা সিন্ধু আৰু ব্ৰহ্মপুত্ৰ মহাবাহু, যি যুগৰ প্ৰাচীৰ অতিক্ৰম কৰি ৰিঙিয়াই মাথো কয় এইখন আমাৰ দেশ, ৰঙা শ্যামন্তকমণি। আমি সাজিম স্বৰ্ণ দেউল জীৱনৰ সোণালীকাৰে। এইখন আমাৰ দেশ, মানৱৰ মহাসমুদ্ৰৰ পাৰত আমি জীৱনৰ জয় গান গাওঁ, যি গীতৰ প্ৰতিলহৰত বাজি উঠে একোটি স্পন্দন মানুহৰ হৃদয় গহ্বৰত। এইখন আমাৰ দেশ, এইখন আমাৰ নৈ, ইয়াৰ পাৰতেই জন্ম পাৰে অসীম জ্ঞানৰ প্ৰভাত, মানুহৰ আত্মাৰ গৃহজ্যোতি, মুক্তিৰ উষা কিৰণত স্নান কৰি হোৱা মহিয়ান, জীৱন সমুদ্ৰত চোৱা এয়া ৰঙা পোৱালৰ মণি, জ্যোতিময় জ্বলি আছে এই বাণীলৈ, এই পৃথিৱীত সূৰ্য আছে, চন্দ্ৰ আছে আৰু আছে মানৱৰ প্ৰশান্ত সাগৰ। আমি বলিয়ান, আমি জীয়াই আছো এই জীৱন প্ৰান্তত, আমাৰ চকুত জ্বলে গলিবিদ্ধ মহামানৱৰ তেজৰ জোৱাৰ, ক্ৰুশবিদ্ধ যীশুৰ স্বৰ্ণ স্বপ্ন আৰু সীমান্ত সৈনিকৰ সমলৈ হিয়াৰ স্পন্দন। এইখন আমাৰ দেশ, ইয়াত আছে জীৱনৰ জুই শিখা, জীয়াই থকাৰ মতলীয়া আশা, ৰক্ত গংগা তৃষা আৰু মহামানৱৰ প্ৰশান্ত জোৱাৰ। জুই জ্বলে মেজিৰ জুই,